নমস্কাৰ সকলোকে স্বাগতম জনাইছো পুনৰবাৰ। আমি আলোচনা কৰিছো যে 22K আৰু DME এক্সাম, তাৰ বাবে কিছুমান কুৱেশ্যন আমি আলোচনা কৰিছো ইণ্ডিয়ান হিষ্টৰীৰ ওপৰত। আৰু আশা কৰোঁ কুৱেশ্যনসমূহ আপোনালোকৰ ভাল লাগিছে। আজি কুৱেশ্যন আৰু এটা লৈছোঁ, নেক্সট কুৱেশ্যনটো দ্য হাৰাপ্পান অৰ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ফ্লৰিছড ডিউৰিং দ্য এজ, অৰ্থাৎ যিটো হাৰাপ্পা ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আছে সেই যিটো ফ্লৰিছড ডিউৰিং কিমান টাইমত এইটো পোৱা গৈছিল, এইটো চাইকলটিক যিটো বছৰ আছিল তাত পোৱা গৈছিল। এণ্ড হু ৱাজ দ্য ফাউণ্ডাৰ অফ বৈদিক কালচাৰ, বৈদিক যিটো সংস্কৃতি আছে, বৈদিক সাহিত্য, এইটো কোনে প্ৰতিষ্ঠিত কৰিছিল, আৰ্যসকলে প্ৰতিষ্ঠা কৰিছিল। এণ্ড হু ইজ দ্য মোষ্ট ইম্পৰ্টেণ্ট গড ইন ঋগবেদ, ঋগবেদৰ আটাইতকৈ কোনটো গডক যথেষ্ট ইম্পৰ্টেণ্ট দিয়ে, আৰু সেইটো হৈছে ইন্দ্ৰ। মনত ৰাখিব, খুব ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু এই কথা আপোনালোকক জনাওঁ যে আগন্তুক আহিবলগীয়া যি আমাৰ 22K ভেকেঞ্চি আছে, সেই 22K ভেকেঞ্চিৰ বাবে আপোনালোকৰ প্ৰিপাৰেশ্যন কেনেকৈ কৰিছে, সম্পূৰ্ণ চিলেবাছ ইয়াত আছে। আৰু লগতে আমাৰ DME যিটো এক্সাম পৃথককৈ অনুষ্ঠিত কৰা হ'ব, মোষ্ট ইম্পৰ্টেণ্ট ইবুক DMEৰ ফালৰ পৰা। যোৱাবাৰ DHS DMEৰ যথেষ্ট কুৱেশ্যন কমন পৰিছে, এইখনৰ পৰা প্ৰায় 72% কমন। তাৰপিছত আছে আপোনালোকৰ SLRC, যিখন আমাৰ SLRC য'ত Grade 3, Grade 4 খুব কমন কুৱেশ্যন, যথেষ্ট কেণ্ডিডেটে চাকৰি পালে এইবাৰ এডিআৰি। লগতে আপোনালোকৰ নেক্সট আৰু এখন ইবুক আমি লৈছোঁ APDCLৰ ফালৰ পৰা, খুব ইম্পৰ্টেণ্ট ইবুক এখন হয়। তাৰপিছত আপোনালোকৰ পঞ্চায়ত কৃষি বিভাগ আছে এইখিনি, তাৰপিছত জেনেৰেল নলেজ এখন ফ্ৰী ইবুক পাব ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ ওপৰত। লাগিলে কণ্টেক্ট কৰিব, ডিছক্ৰিপশ্যনত লিংক আছে। কুৱেশ্যনলৈ উভতি আহিলোঁ যে যিখন আয়ুৰ্বেদ আছে, তাৰপিছত এই অৰিজিন যিটো, সেই আয়ুৰ্বেদটো অথৰ্ববেদৰ পৰা আহিছে। আয়ুৰ্বেদা যিখন বেদ, সেইটো অথৰ্ববেদত আছে আয়ুৰ্বেদখন। এণ্ড হুইচ ওৱান অফ দ্য ফলোয়িং ডিছক্ৰাইব ইট ইন উপনিষদ, উপনিষদত আচলতে কি ধৰণৰ কথা বৰ্ণনা থাকে, যিটো আমাৰ ফিলচফি থাকে। নেক্সট কুৱেশ্যনটো হুইচ অফ দ্য ফলোয়িং বেদছ ডিলছ উইথ দ্য মেজিক স্পেলছ এণ্ড উইজাৰ্ড, মানে আচলতে কোনখন বেদত যিবিলাক যাদু থাকে সেই যাদুৰ কথা কোৱা হৈছে, সেইখন হৈছে অথৰ্ববেদ। এণ্ড দ্য বৈদিক ৰিলিজিয়ন এলং উইথ এণ্ড লেটাৰ বৈদিক ডেভেলপমেণ্ট ইন একচুৱেলি নোন ইজ কি বুলি জনা যায়, ব্ৰাহ্মজিন। খুব ইম্পৰ্টেণ্ট কেইটামান কুৱেশ্যন আপোনালোকে চাই লওক কুৱেশ্যনবিলাক। আৰু আপোনালোকে যদি ইবুক লাগে তেতিয়া আপুনি যোগাযোগ কৰিব, খুব চিলেবাছ হিচাপে আছে ইবুকবিলাক। তাৰপিছত আপোনালোকে ইণ্ডিয়ান পলিটিৰ এখন ইবুক লাভ কৰিব, সম্পূৰ্ণ এখন ইবুক বিনামূলীয়া ফ্ৰী দিয়া হ'ব। আপোনালোকে যদিহে আপোনালোকৰ ইবুক লয় তেতিয়াহ'লে ইণ্ডিয়ান জিঅ'গ্ৰাফি আৰু ইণ্ডিয়ান হিষ্টৰীৰ আপোনালোকে এখন এখন ইবুক ফ্ৰীকৈ লাভ কৰিব পাৰিব, মাত্ৰ যদিহে ইবুকবিলাক কিনি লয়। ধন্যবাদ।